নমস্কার নিউজ প্লাস আসামৰ সমূহদৰ্শকক মই ৰূপমেশ স্বাগতম জনাইছোঁ এই মুহূৰ্তত আজিৰ দিনটো ৰাজ্যখনৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আৰু এনেকুৱা খবৰ নিত পাই থাকিবলৈ আমাৰ এই চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত একোটাকৈ লাইক কৰিবলৈ নাপাহৰিব আৰু আজিৰ প্ৰথমটো বিগ ব্ৰেকিং নিউজ ৰাজ্যবাসীলৈ পূজার আনন্দ উল্লাসর মাজতে রক্তাক্ত হয়ে পড়ছে রাজ্যের রাজপথ পথ দুর্ঘটনাত পাঁচজনক লোকর মৃত্যু হওয়ার খবর আহি পড়ছে এই মুহূর্তত এটা বিগ ব্রেকিং নিউজ জানাইছো রাজ্যবাসীলৈ পূজার আনন্দ উল্লাসর মাজতে রক্তাক্ত হয়ে পড়ছে রাজ্যের রাজপথ অসমত চব্বিশ ঘণ্টাত চারিটাক পৃথক দুর্ঘটনাত পাঁচজনের মৃত্যু পূজা সাবলৈ গৈ উভতি নাহিল বরপেটার দুজনক যুবক এপরে মটরসাইকেল দুর্ঘটনাত প্রাণ হেরালে নিশান্ত পাঠক আর কিষাণ শর্মায় গোলাঘাটত পূজা চাবলৈ গৈ উভতি নাহিল বিনয় জা নামৰ এজন যুবকে এবাৰ দুৰ্ঘটনাত পতিত বৰযাত্ৰী কৰিও বাহন এখন এই দুৰ্ঘটনাত মৃত্যুমুখত পৰে এজন আৰু আহত হয় অন্যজনকৈ বৰযাত্ৰী যুৱতীক ভৰ্তি কৰোৱা হয় জি এম চি এইচত সম্প্ৰতি সংকটমুক্ত আঘাতপ্ৰাপ্ত যুৱতীগৰাকী এইপিনে ট্ৰাকৰ খুন্দত মৃত্যু হ'ল গগন ডেকা নামৰ এজন যুৱকৰ আৰু পূজা চাই ঘৰলৈ উভতাতে সংঘটিত হয় এই দুৰ্ঘটনাটো এনেদৰে এটি ৰাজ্যৰ পূজা আনন্দ উল্লাসৰ মাজতে ৰক্তাক্ত হৈ পৰিছে ৰাজপথ আৰু এতিয়ালৈ আহিছোঁ ৰাজ্যবাসীলৈ পৰৱৰ্তী বিগ ব্ৰেকিং নিউজ এইবাৰ ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আয়োগৰ বিস্ফোৰক পত্ৰ কিয়নো এইবাৰ পত্ৰত তেওঁলোকে বিস্ফোৰক কিছু উল্লেখ কৰিছে আৰু যাৰ জৰিয়তে এইবাৰ কেৱল উত্তৰ পূব বা দেশৰ কেইখনমান ৰাজ্যতে নহয় সমগ্ৰ দেশত এতিয়া বন্ধ কৰাৰ আহ্বান জনাইছে মাদ্ৰাছা কিন্তু মাদ্ৰাছা বন্ধ কৰিবৰ বাবে যিখন পত্ৰ তেওঁলোকে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিছে সেই পত্ৰখনত বহু বিস্ফোৰক তথ্য আছে কি কি বিস্ফোৰক তথ্য আছে মাদ্ৰাছা সম্পৰ্কত আমি জনাইছোঁ সবিশেষ এই মুহূৰ্তত জনাইছোঁ এই মুহূৰ্তত ডাঙৰ খবৰ দেশৰ সকলো ৰাজ্যতে মাদ্ৰাছাবোৰ বন্ধ কৰিবলৈ চৰকাৰলৈ প্ৰেৰণ কৰা হ'ল পত্ৰ মাদ্ৰাছাক চৰকাৰে যোগান ধৰা পুঁজিও বন্ধ কৰাৰ আহ্বান জনাইছে মাদ্ৰাছা শিক্ষাই শিশুক বিপথে পৰিচালিত কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু অন্য ধৰ্মৰ শিশুক মাদ্ৰাছাৰ পৰা উলিয়াই আনিবলৈও চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰা হৈছে মাদ্ৰাছাৰ বিৰুদ্ধে প্ৰতিবেদন প্ৰকাশ এতিয়া ৰাষ্ট্ৰীয় শিশু সুৰক্ষা অধিকাৰ আয়োগৰ ভাৰতক ইছলামিক আগ্ৰহণ বিয়পাবলৈ বিচৰা আকাংক্ষাই চলাই আছে মাদ্ৰাছা আৰু শিশুক মৌলিক শিক্ষাৰ পৰা বঞ্চিত কৰিছে মাদ্ৰাছাই দেশৰ প্ৰায় 1.25 কোটি শিশুক মৌলিক শিক্ষাৰ পৰা বঞ্চিত কৰিছে মাদ্ৰাছাই আৰু ৰাষ্ট্ৰীয় শিশু সুৰক্ষা অধিকাৰ আয়োগৰ প্ৰতিবেদনত প্ৰকাশ পাইছে ভয়ংকৰ তথ্য দেশৰ সকলো ৰাজ্যতে এতিয়া মাদ্ৰাছাবোৰ বন্ধ কৰিবলৈ চৰকাৰলৈ প্ৰেৰণ কৰিছে পত্ৰ আৰু মাদ্ৰাছাক চৰকাৰে যোগান ধৰা পুঁজিও বন্ধ কৰাৰ আহ্বান জনাইছে এতিয়া ৰাষ্ট্ৰীয় শিশু সুৰক্ষা আইনে পৰৱৰ্তী খবৰ অভিভাৱকসকলৰ বাবে আহি পৰিছে ডাঙৰ খবৰ এই মুহূৰ্তত আপোনাৰ সন্তানৰ আপাৰ আই ডি কাৰ্ড আপুনি ৰেডি কৰিলেনে যদি এতিয়াও আপুনি আপাৰ আই ডি কাৰ্ড উলিওৱা নাই তেন্তে সাজু কৰক কিয়নো আপোনাৰ সন্তানৰ বাবে খুবেই বাধ্যতামূলক এই আপাৰ আই ডি কাৰ্ডখন আৰু এই আপাৰ আই ডি কাৰ্ডখন আপুনি ক'ত কেনেকৈ লাভ কৰিব লৈ আহিছোঁ সবিশেষ এই মুহূৰ্তত জনাই আছোঁ গুৰুত্বপূৰ্ণ খবৰ দেশৰ প্ৰতিগৰাকী শিক্ষাৰ্থীৰ বাবে বাধ্যতামূলক হৈ পৰিছে আপাৰ আই ডি কাৰ্ড এতিয়াই উলিয়াই লওক আপোনাৰ সন্তানৰ আপাৰ আই ডি কাৰ্ডখন কি কি কামত প্ৰয়োজন হ'ব আপোনাৰ সন্তানৰ বাবে এই কাৰ্ডখন জনাই আছোঁ সবিশেষ ভিডিঅ'টি শিক্ষাৰ্থীৰ শৈক্ষিক তথ্য বঁটা ডিগ্ৰী বৃত্তি আৰু অন্যান্য ক্ৰেডিট ডিজিটেলাইজ হ'ব আৰু প্ৰাক প্ৰাথমিকৰ পৰা উচ্চ শিক্ষাৰ শিক্ষাৰ্থীলৈকে সকলোকে প্ৰয়োজন হ'ব এই আপাৰ কাৰ্ডখন 12 সংখ্যাৰ আপাৰ নম্বৰৰ যোগেদি এতিয়া এগৰাকী শিক্ষাৰ্থীৰ সকলো তথ্য সংৰক্ষিত থাকিব দেশৰ প্ৰতিগৰাকী শিক্ষাৰ্থীৰ বাবে বাধ্যতামূলক হৈ পৰিব আপাৰ আই ডি কাৰ্ড এতিয়া ওৱান নেশ্যন ওৱান আই ডি কাৰ্ডৰ লক্ষ্য কেন্দ্ৰ চৰকাৰৰ কিন্তু কিদৰে উলিয়াই ল'ব এই আপাৰ আই ডি কাৰ্ডখন সবিশেষ চাই দিয়ক ভিডিঅ'টি এটি অনলাইন আৰু অফলাইন দুয়োটা মাধ্যমত কৰিব পাৰিব আপুনি আবেদন আৰু ৰাজ্যৰ বিদ্যালয়সমূহত আৰম্ভ কৰা হৈছে ইতিমধ্যে আপাৰ আই ডিৰ কাম কাজ আপাৰ আই ডিৰ বাবে একাডেমিক বেংক অফ ক্ৰেডিট ৱেবছাইটত প্ৰৱেশ কৰক আৰু ইয়াৰ পিছত আপুনি মাই একাউণ্টত ক্লিক কৰি নিৰ্বাচন কৰক ষ্টুডেণ্ট অপশ্যনত আমি জনাই আছোঁ এক বিশেষ খবৰ ইয়াৰ পিছতে ছাইন আপ কৰি সন্নিৱিষ্ট কৰক ব্যক্তিগত নথি পত্ৰ আৰু প্ৰয়োজন হ'ব ইয়াতে মোবাইল নম্বৰ ঠিকনা আৰু আধাৰ কাৰ্ডৰ তথ্য আৰু ডিজিলকাৰ একাউণ্টত কৰক আপুনি লগ ইন
ইয়ার পিছত কেওয়াইসি পরীক্ষণের পিছতে সম্পন্ন হব আপনার আপার আইডি আবেদন প্রক্রিয়া। লগেলগে করিব পারিব আপনি ডাউনলোড, আর জানি লোক ডাউনলোড করার প্রক্রিয়া। আমি জানাই আছো এক গুরুত্বপূর্ণ খবর, দেশের প্রতিগী সন্তানের বাবে এটা বাধ্যতামূলক হয়ে পড়ব আপার আইডি কার্ড। পুনের লগ ইন করক একাডেমিক ব্যাঙ্ক অফ ক্রেডিট ওয়েবসাইট, আর ইয়ার পিছত এবার আপনি নির্বাচন করক ডাউনলোড অপশন। লগেলগে স্ক্রিনত দেখবলে পাব আপনার আপার আইডি কার্ডখন, আর পুনের ডাউনলোড অপশনত ক্লিক করে আপনার সুবিধা হওয়াক প্রিন্ট করে লোক আপনার আপার আইডি কার্ডখন। পরবর্তী খবর, আন্তঃরাষ্ট্রীয় প্রেক্ষাপটত পুনর্বার বৃদ্ধি পাইছে যুদ্ধর বিভীষিকা। এবার ইরানক আক্রমণ করে মহাবিপদত পড়ছে ইসরায়েল। ইরান ইসরায়েলের যুদ্ধত হঠাৎ এন্ট্রি মারিছে ভারতে, আমেরিকায়ও সকিয়নি প্রদান করেছে ইসরায়েলক। বর্তমান মুহূর্তত ইসরায়েল ইরানের যুদ্ধ সন্দর্ভত কেবলতো নতুন খবর আহি পড়ছে। ইসলামিক রাষ্ট্র ইরানক আক্রমণ করার পাছতে কিদরে মহাবিপদত পড়ছে ইসরায়েল জনে আছে সবিশেষ এই মুহূর্ত। এটি ক্রমাৎ আন্তঃরাষ্ট্রীয় প্রেক্ষাপটত বৃদ্ধি পাইছে যুদ্ধর বিভীষিকা। ইরানক আক্রমণের পাছতে এটি মহাবিপদত পড়িল ইসরায়েল, আমেরিকার কঠোর সকিয়নি ইতিমধ্যে ইসরায়েলক। ইরান ইসরায়েলের যুদ্ধত এন্ট্রি ভারতর, রাষ্ট্রসংঘর শান্তি বাহিনীক আক্রমণ করে বিপদ বাড়িছে এতিয়া ইসরায়েলর, আর রাষ্ট্রসংঘর শান্তি বাহিনীক আক্রমণক লৈ উদ্বেগ ভারতর। নিরাপত্তা সুনিশ্চিতকরণের বাবে উত্থাপন করেছে দাবি, আর ইসরায়েলক আক্রমণের গরিহণা শ্রীলঙ্কার বৈদেশিক মন্ত্রালয়ের। বিশ্বর অধিকাংশ সুপার পাওয়ার দেখে এতিয়া ইসরায়েলের বিরুদ্ধে, আর ক্রমাৎ এনেদরে আন্তঃরাষ্ট্রীয় প্রেক্ষাপটত বৃদ্ধি পাইছে যুদ্ধর বিভীষিকা। পরবর্তী খবর, রাজ্যত আহি আছে প্রচণ্ড ধুমুহা বরষুণ। আগন্তুক দুদিনলৈ ইয়েলো এলার্ট জারি করা হয়েছে রাজ্যত। অসমৰ লগতে উত্তর পূবত আগন্তুক দুদিনলৈ প্রচণ্ড ধুমুহা বরষুণ হওয়ার সম্ভাবনা আছে। ইতিমধ্যে বতর বিজ্ঞান কেন্দ্রের তরফের পৰা সতর্কবাণী জারি করেছে, গতি সতর্কতা অবলম্বন করক, আর আজি নিশালৈ অধিক পরিস্থিতি ভয়ঙ্কর হওয়ার আশঙ্কা আছে। জনাই আছো সবিশেষ এই মুহূর্ত, আর এই মুহূর্তত আহি পড়ছে বতরক লৈ এক বিশেষ খবর। সাবধান হোক, কেন আহি আছে বজ্রমেঘে বরষুণ। সমগ্র অসম তথা উত্তর পূবত ইতিমধ্যে জারি করা হয়েছে ইয়েলো এলার্ট। শরতর বরষুণ জাকত তিতিবলৈ সাজু হোক আপনি। এতে ধুই নিব ধরা, লাহেক নামি আহিব শীত। আজি পুয়াই চেঁচা বতাহর শিহরণ সমগ্র রাজ্যত। দুদিনলৈ ইয়েলো এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্র। পুনর্বার জানাইছে বতরক লৈ আহি পড়ছে এক গুরুত্বপূর্ণ খবর। আকাশত মেঘর গুমগুমনি, বজ্রপাতক লৈ ভয়ঙ্কর সতর্কবাণী জারি করেছে বতর বিজ্ঞান কেন্দ্রের তরফের পৰা। আর এই মুহূর্তত আপনার অঞ্চলত বতর কেনেকুৱা জানাব পাৰে কমেন্ট বক্সত। উজনি নামনি আর বরাকত হব বজ্রমেঘে বরষুণ। আগন্তুক পাঁচ দিনত পৰাস্তম্ভ নিম্ন হওয়ার সম্ভাবনা।